হ্যালো ফ্রেন্ডস, মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট চাৰ্ভিচ। ফ্ৰেণ্ডছ, আজি আপোনালোক খুব ধুনীয়া 2 BHK এটা হাউচ দেখাব গৈছোঁ আৰু যিটো আছে ফ্ৰেণ্ডছ আপোনাৰ হাতীগাঁও অজন্তা পথ এৰিয়াত, আৰু ইয়াৰ ৰেণ্টটো হ'ল 9,500 অনলি। দুটা বেডৰুম আছে, এটা হল আছে, টয়লেট আছে, আৰু এইটো ফাৰ্ষ্ট ফ্ল'ৰত আছে। আৰু এইটো দিব ৰেণ্টৰ কাৰণে, দেখিছে মোৰ বেক চাইডে এইটো ঘৰ, খুব ধুনীয়া ঘৰ। আৰু এই ঘৰটো ৰেণ্টত ল'বৰ কাৰণে আজি আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে। ডিছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰ আছে, মোক ৰিং কৰিব পাৰে বা হোৱাটছআপ কৰিব পাৰে। তো এতিয়ালৈকে যদি ভিডিঅ'টোত লাইক কৰা নাই, লাইক কৰিব, আৰু চেনেলত নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ গ'। ইয়াতে গাড়ী পাৰ্কিং কৰিব পাৰিব, দেখিছে গাড়ী পাৰ্কিং। এইটো বেলকনি হয়, দেখিছে, আৰু এইটো ঘৰ হয়। এইটো আপোনাৰ হল ৰুম বনাব পাৰে, কমপ্লিট হল ৰুম। আৰু এই ঘৰটো আছে আপোনাৰ হাতীগাঁও অজন্তা পথত ফাৰ্ষ্ট ফ্ল'ৰ, এইটো হল ৰুম। এইটো আপোনাৰ বেচিন দেখিছে, এইটো ডাইনিং ৰুম হয়, আৰু এইটো কিচ্ছেন হয়। আৰু এইটো এটা বেডৰুম, দেখিছে বেড। আৰু ফ্ল'ৰটো আপোনাৰ টাইলছ মাৰ্বল লগোৱা। টয়লেটটো, এইটো টয়লেট দেখিছে, এইটো টয়লেট। ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিল, আশা কৰোঁ আপোনালোকে চালে। আৰু আপোনালোকৰ বিশেষ কিবা প্ৰশ্ন থাকিলে মই কমেণ্ট বক্সত জনাব পাৰে, মই 99% কমেণ্টৰ ৰিপ্লাই কৰি দিওঁ। ফ্ৰেণ্ডছ, আগলৈ খুব তেনেকুৱা ধুনীয়া ধুনীয়া ঘৰৰ ভিডিঅ' আহি আছে। চ' আপোনালোকে প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটোত আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব। ফ্ৰেণ্ডছ, এই ঘৰটোৰ ৰেণ্টটো ক'লোৱে 10,000 নেগোচিয়েট, 9,500 দি দিব। 24x7 ৰানিং ৱাটাৰ পাব, ইলেক্ট্ৰিচিটি আপোনাৰ চাব মিটাৰ আছে, যিমান আহে সেইমতে মিটাৰ ৰিডিং হিচাপে আপোনালোকে বিলটো পে' কৰিব লাগিব। উইথ গাড়ী পাৰ্কিং পাব, আৰু খুব ধুনীয়া ঘৰ, দুটা বেডৰুম, এটা হল, টয়লেট, কিচ্ছেন গোটেইখিনি আছে, আৰু ফ্ল'ৰিংটো আপোনাৰ মাৰ্বল লগোৱা আছে। চ' ভিডিঅ'টো এইখিনিয়ে আছিল, আশা কৰোঁ ভিডিঅ'টো ভাল পালে, ভাল পালে লাইক কৰিব। আৰু ফ্ৰেণ্ড, যিহেতু কৰোণা কাল চলি আছে আৰু আপোনালোকে বাহিৰত ওলালে মাস্কটো পিন্ধিব, আজিলৈকে আহিছোঁ, অ'কে, বাই বাই।